Welcome to njpcoaching. Today we will discuss about some flagship program. Aji ami all india limited or logo jorito kisuman flagship program or bikoye alochona korim. Amar exam or date dile he karone ami jonto amar all india company he company to upor ebar review korim. Punor ami sam ki amar besikoi guttopurno asile jonto mor all india limited company upor etu mor video number 20 hobo special basic gk or iyat eta amar special basic gk hitan arambho kora hoisile etu mor video number 20 hobo jonto prostut kori diyeche amar njp coaching e আমি ফ্লেগশিপ প্রোগ্রামের বিষয়ে আলোচনা করি যখনই লগত রিলেটেড হয়ে আছে আমার যেটো অয়েল ইন্ডিয়া কোম্পানি লিমিটেড আমার এটা গভর্নমেন্টর হয় ভারত সরকার আপনাদের মনে রাখিব সদায় আমার যখনই আমার অর্থনীতির যখনই প্ল্যানস এন্ড প্রোগ্রাম থাকে কি ম্যাক্সিমাম খিনি আমার যখন সেন্ট্রাল গভর্নমেন্ট কি সেন্ট্রাল গভর্নমেন্টর কিছুমান স্কিম থাকে সেই স্কিমর আন্ডারত এই কামখিনি হয় নাম্বার 1 আছে স্টার্টআপ ফাউন্ড এই মানে যোনটো ফান্ডৰ নাম হৈছে হেড হৈছে স্টার্টআপ ফান্ড যোনটো স্টার্ট হৈছে 16 জানুৱাৰী 2016 ভেৰি ভেৰি ইম্পৰটেন্ট এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক আহে আমাৰ স্কিমৰ ক্ষেত্ৰত আমাৰ ডেট বিলাক সুধা যায় কোনটো স্কিম কেতিয়া আৰম্ভ হৈছে 16 জানুৱাৰী 2016 2016 চনৰ 16 জানুৱাৰীত আৰম্ভ হৈছে আমাৰ যোনটো স্টার্টআপ ফান্ডটো আৰম্ভ হৈছে যোনটো আৰম্ভ কৰিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এই যোনটো ষ্টাৰ্টআপ ফাণ্ড এইটো এটা হৈছে আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এটা স্কিম হয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এটা আঁচনি হয় ষ্ট্ৰং ইক'চিষ্টেম নাৰ্চাৰিং এণ্ড ষ্টাৰ্টআপ কাণ্ট্ৰি আমাৰ যোনটো ষ্টাৰ্টআপ যোনটো ফাণ্ড এই ফাণ্ডৰ যোনটো আমাৰ এইম হৈছে ষ্ট্ৰং ইক'চিষ্টেম আমাৰ যোনটো পৰিৱেশতন্ত্ৰ শক্তিশালী কৰা ইক'চিষ্টেম মানে আমাৰ যোনটো পৰিৱেশতন্ত্ৰ শক্তিশালী কৰাৰ কাৰণে আমাৰ যোনটো ষ্টাৰ্টআপ ফাণ্ডটো গঠন কৰা হৈছে লগতে নাৰ্চাৰিং এণ্ড ষ্টাৰ্টআপ ভাৰতবৰ্ষখনক নাৰ্চাৰিং কৰা কিহৰ ক্ষেত্ৰত নাৰ্চাৰিং কৰা আমাৰ যোনখিনি ইকনমিক গ্ৰথ হয় অৰ্থনৈতিক যোনখিনি গ্ৰথ ইকনমিক আৰু অৰ্থনৈতিক যোনখিনি আমাৰ বিকাশৰ ক্ষেত্ৰত আমাৰ যোনখন আমাৰ দেশ সেই দেশখনক ষ্টাৰ্টআপ কাণ্ট্ৰি আমাৰ দেশখনক কি কৰা নাৰ্চাৰিং কৰা লালন পালন কৰা মানে অৰ্থনৈতিক আমাৰ বিকাশৰ ক্ষেত্ৰত আমাৰ দেশখনক আগবঢ়াই নিয়া ইকনমিক গ্ৰথৰ ক্ষেত্ৰত আমাৰ দেশখনক নাৰ্চাৰিং কৰাৰ ক্ষেত্ৰত আৰম্ভ কৰা হৈছে আমাৰ যোনটো ষ্টাৰ্টআপ ফাণ্ড এইটো হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফাণ্ড যোনটো আৰম্ভ কৰা হৈছে 16 জানুৱাৰী 2016 একেবাৰে কমন আছে দুটা ফিগাৰ 16 জানুৱাৰী আমাৰ 2016 ইয়াৰ যিহেতু থাকি গ'ল 16 জানুৱাৰী 2016 16 জানুৱাৰী 2016 লগতে আমাৰ যোনটো ষ্টাৰ্টআপ ফাণ্ড সেই ফাণ্ডটো আৰম্ভ কৰাৰ আৰু এটা মানে কাৰণ আছিলে আৰু এটা ৰিজন আছিলে সেইটো হৈছে জেনেৰেল লাৰ্জ স্কেল এমপ্লয়মেণ্ট অপৰ্চুনিটি আমাৰ সাধাৰণভাৱে বৃহৎ পৰিসৰত আমাক কিহৰ সুবিধা দিয়া আমাৰ যোনটো নিয়োগ হয় এমপ্লয়মেণ্ট মানে হৈছে নিয়োগৰ অপৰ্চুনিটিজ মানে সুবিধা দিয়া বৃহৎ সংখ্যকভাৱে আমাৰ যোনটো নিয়োগৰ যোনটো সুবিধা এই সুবিধাটো দিয়াৰ ক্ষেত্ৰত আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে এটা ফাণ্ড আৰম্ভ কৰা হৈছিলে যোনটো আমাৰ ষ্টাৰ্টআপ ফাণ্ড বুলি কোৱা হয় যোনটো ফাণ্ডৰ আমাৰ অইল ইণ্ডিয়া কোম্পানী লিমিটেডৰ ক্ষেত্ৰতো সেই ফাণ্ডটো আচলতে প্ৰযোজ্য আছিলে সেইকাৰণে মই এই আমাৰ ফ্লেগশ্বিপ প্ৰগ্ৰেমটো লৈ আহিছোঁ কাৰণ যেতিয়াই জেনেৰেল নলেজৰ কুৱেশ্যন আহে তেতিয়াহ'লে আমাক কিছুমান ৰিলেটেড চৰকাৰী আঁচনিৰ কথা সোধা দেখা যায় আমাৰ গভৰ্ণমেণ্ট স্কিমৰ কথা আমাক সোধে প্ৰগ্ৰেম আছে এই প্ৰগ্ৰেমটো হৈছে মেক ইন ইণ্ডিয়া আমাৰ ভাৰতবৰ্ষখনৰ ক্ষেত্ৰত মেক ইন ইণ্ডিয়া বুলি এটা স্কিম অনা হৈছে যোনটো স্কিম আনিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আমাৰ যোনখন কেন্দ্ৰীয় চৰকাৰ ভাৰতবৰ্ষৰ যোনখন কেন্দ্ৰীয় চৰকাৰ সেই কেন্দ্ৰীয় চৰকাৰৰ সেইটো এটা স্কিম হয় সেইটো এটা আঁচনি হয় যোনটো ষ্টাৰ্ট কৰিছে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী হয় আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে এই স্কিমটো আৰম্ভ কৰিছে যোনটো আৰম্ভ কৰিছে 2014 2014 চনত ভেৰি ভেৰি ইম্পৰ্টেণ্ট মেক ইন ইণ্ডিয়া স্কিমটো আৰম্ভ হৈছে 2014 2014 চনত তাৰ যোনটো এইম হৈছে সেই মেক ইন ইণ্ডিয়াৰ যোনটো আমাৰ লক্ষ্য হৈছে বোষ্ট দ্য ডেমষ্টিক মেনুফেকচাৰিং চেক্টৰ উন্নীত কৰা আমাৰ যোনটো ডেমষ্টিক মানে হৈছে ঘৰুৱা মেনুফেকচাৰিং মানে আমাৰ উৎপাদন চেক্টৰ মানে খণ্ড আমাৰ ঘৰুৱা উৎপাদন খণ্ডবিলাক উন্নীত কৰা লগতে হৈছে নাম্বাৰ 2 হৈছে ইনভেষ্টমেণ্ট বিনিয়োগ কৰা কিহত বিনিয়োগ কৰা আমাৰ
দেশৰ ক্ষেত্ৰত আমাৰ বিনিয়োগ কৰাৰ এটা সুবিধা অনা হৈছে যোনটো আমাৰ মেক ইন ইণ্ডিয়া স্কিমটো আৰু এই স্কিমটো আমাৰ অইল ইণ্ডিয়া লিমিটেড কোম্পানীৰ ক্ষেত্ৰত জড়িত হৈ আছে গতিকে আপোনালোকে এইটো মনত ৰাখিব যোনটো ৰিলেটেড এটা মানে ডেট আছে 2014 এই স্কিমটো আৰম্ভ কৰা হৈছিলে গতিকে এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট এটা মই ফ্লেগশ্বিপ প্ৰগ্ৰেম লৈছোঁ যোনটো আছে আত্মনিৰ্ভৰ ভাৰত অভিযান মিছন এইটো হৈছে আমাৰ আত্মনিৰ্ভৰ ভাৰত অভিযান মিছন আপোনালোকে নিশ্চয় শুনিছে যোনটো হৈছে আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হয় এইটো এটা আমাৰ ভাৰত চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰৰ এটা স্কিম হয় যোনটো ষ্টাৰ্ট কৰা হৈছে 13 May 2020 হয় এইটো 2020 চনৰ 13 মে'ত আৰম্ভ কৰা হৈছে এনেকুৱা এই যোনবিলাক স্কিমৰ ক্ষেত্ৰত আমাৰ ডেটটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় 13 May 2020 13 মে' 2020 চনৰ এই স্কিমটো আৰম্ভ কৰা হৈছে তাৰ যোনটো এইম তাৰ যোনটো লক্ষ্য হৈছে মেকিং ইণ্ডিয়া ছেল্ফ ৰিলিয়েণ্ট আমাৰ ভাৰতবৰ্ষখনক ছেল্ফ ৰিলিয়েণ্ট আত্মনিৰ্ভৰশীল কৰি তোলা মেকিং ইণ্ডিয়া ভাৰতবৰ্ষখনক তৈয়াৰ কৰিব লাগিব কেনেকৈ তৈয়াৰ কৰিব লাগিব ছেল্ফ ৰিলিয়েণ্ট আমাৰ আত্মনিৰ্ভৰশীল ভাৰতবৰ্ষখনক আত্মনিৰ্ভৰশীল কৰাৰ উদ্দেশ্যটো তাত আগৰ ৰখা হৈছে আমাৰ যোনজন প্ৰাইম মিনিষ্টাৰ শ্ৰী নৰেন্দ্ৰ মোদী এই স্কিমটো আমাৰ ভাৰতবৰ্ষৰ ক্ষেত্ৰত প্ৰথম আনিছিলে আমাৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেওঁ কি কৰিছে তেওঁ এনাউন্স কৰিছে হয় তেওঁ ঘোষণা কৰিছে কি ঘোষণা কৰিছে ইকনমিক পেকেজ অৰ্থনৈতিক এটা পেকেজ অৰ্থনৈতিক পেকেজ দিম বুলি তেওঁ ঘোষণা কৰিছে 20 লাখ কৰোৰ 20 লাখ কোটি টকা দিব আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই স্কিমটো ঘোষণা কৰিছে 20 লাখ কোটি টকা দিয়া হ'ব 20 লাখ কৰোৰ দিয়া হ'ব এজ এ এইড অফ ছাপোৰ্ট দ্য কাণ্ট্ৰি ইন দ্য টাইম অফ পেণ্ডেমিক আমাৰ যেতিয়া পেণ্ডেমিক ষ্টাৰ্ট হৈছিলে আমাৰ যেতিয়া মহামাৰী ষ্টাৰ্ট হৈছিলে সেই মহামাৰীৰ সময়ত আমাৰ যোনখন দেশৰ ক্ষেত্ৰত এটা ইকনমিক পেকেজ অৰ্থনৈতিক এটা পেকেজৰ ঘোষণা কৰা হৈছিলে যোনটো হৈছিলে 20 লাখ কৰোৰ 20 লাখ কোটি টকা সাহাৰ্য দিয়া হ'ব যোনটো এইটো ছাপোৰ্ট আমাৰ ভাৰতবৰ্ষখনক ছাপোৰ্ট কৰিবলৈ ভাৰতবৰ্ষখনক আমাৰ সহায় কৰিবলৈ যোনটো টাইম অফ পেণ্ডেমিক মহামাৰীৰ সময়ত গতিকে এইটো আমাৰ যেতিয়া কৰোণা মহামাৰী হৈছিল আমি সকলোৱে জানো সেই সময়ত এই যোনটো আত্মনিৰ্ভৰ ভাৰত অভিযান মিছন সেই কৰোণা মহামাৰীৰ টাইমতে আমাৰ আত্মনিৰ্ভৰ ভাৰত অভিযান মিছন এই স্কিমটো আৰম্ভ কৰা হৈছিলে যোনটো এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ স্কিম হয় 13 May 2020 13 May 2020 চনত আমাৰ যোনটো অইল ইণ্ডিয়া কোম্পানী এই কোম্পানীটো অকণমান আমি ৰিভিউ কৰিম হয় আমি পুনৰ এতিয়া এবাৰ আমাৰ যোনটো কোম্পানী আছে এই কোম্পানীটো অকণমান ৰিভিউ কৰিম এই কোম্পানীৰ যোনটো টাইপ হৈছে হয় আমাৰ অইল ইণ্ডিয়া লিমিটেড যোনটো কোম্পানী সেই কোম্পানীটোৰ প্ৰকাৰ হৈছে চেণ্ট্ৰেল পাব্লিক আণ্ডাৰটেকিং আমাৰ যোনটো কেন্দ্ৰীয় হয় কেন্দ্ৰীয় ৰাজহুৱা খণ্ডৰ এটা উদ্যোগ হয় আপোনালোকে মনত ৰাখিব কাৰণ কি হয় কেতিয়াবা আমাৰ সৰু সৰু কিছুমান কুৱেশ্যনেও আমাৰ পৰীক্ষাত বিমূৰত পেলোৱা দেখা যায় গতিকে হৈছে অইল ইণ্ডিয়া যোনটো লিমিটেড কোম্পানী সেইটো এটা হৈছে চেণ্ট্ৰেল পাব্লিক আণ্ডাৰটেকিং আমাৰ কেন্দ্ৰীয় চৰকাৰৰ ৰাজহুৱা খণ্ডৰ উদ্যোগ হয় যোনটো আছে ইণ্ডাষ্ট্ৰী হয় আমাৰ এইটো এটা ইণ্ডাষ্ট্ৰী হয় এইটো এটা উদ্যোগ হয় কিহৰ উদ্যোগ অইল এণ্ড গেছ তেল আৰু আমাৰ গেছৰ এটা উদ্যোগ হয় যোনটো ফাউণ্ডেড কৰা হৈছিলে যোনটো প্ৰতিষ্ঠা কৰা হৈছিলে 18 February 1959 18 February 1959 আমাৰ অইল ইণ্ডিয়া লিমিটেড কোম্পানীটো ফাউণ্ড কৰা হৈছিলে প্ৰতিষ্ঠা কৰা হৈছিলে ভেৰি ভেৰি ইম্পৰ্টেণ্ট এই আমাৰ যোনটো ৰিভিউ হয় ৰিভিউটো কিন্তু ভেৰি ভেৰি ইম্পৰ্টেণ্ট আপোনালোকে মনত ৰাখিব কেতিয়াবা কি হয় আমাৰ এক্সামিনেশ্যনত এক্সামিনাৰে আমাৰ কিছুমান বহুত সৰু প্ৰশ্ন দি দিয়ে যিটো আমি মাৰ্ক নকৰোঁ কিন্তু আজি মই লৈ আহিছোঁ তাৰ যোনটো ৱেবছাইট আমাৰ অইল ইণ্ডিয়া লিমিটেড কোম্পানীটোৰ যোনটো ৱেবছাইট www.oilindia.com আমাৰ ৱেবছাইটটো হৈছে www.india মানুহত এডাল আপোনাৰ মানে শ্লেছ বাৰ এডাল আছে আপোনালোকে চাব লগতে india.com হয় তাৰ যোনটো ৱেবছাইট হয় আমি www তাৰটো আপোনালোকে ফুল মিনিংটো জানিলে হয় ৱৰ্ল্ড ৱাইড ৱেব তাৰ যোনটো ফুল ফৰ্ম হয় www ৱৰ্ল্ড ৱাইড ৱেব তাৰ যোনটো অ'নাৰ আমাৰ অইল ইণ্ডিয়া লিমিটেড যোনটো কোম্পানী সেই কোম্পানীটোৰ মালিক হৈছে মিনিষ্ট্ৰী অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ
গভর্নমেন্ট অফ ইন্ডিয়া আমার যখন মন্ত্রণালয় আছে কিহর মন্ত্রণালয় আছে আমার যখন পেট্রোলিয়াম আর ন্যাচারেল গ্যাস পেট্রোলিয়াম আর প্রাকৃতিক গ্যাসের মন্ত্রণালয় এখন তার মালিক হয় যখন আছে গভর্নমেন্ট অফ ইন্ডিয়া যখন আছে আমার ভারত সরকারের অধীনত হয় ভারত সরকারের এটা আমার ডিপার্টমেন্ট হয় আমার ভারত সরকারের একটা বিভাগ হয় মিনিষ্ট্রি অফ পেট্রোলিয়াম এন্ড ন্যাচারেল গ্যাস মন্ত্রণালয় হয় আমার পেট্রোলিয়াম আর প্রাকৃতিক গ্যাস মন্ত্রণালয় অধীনত আছে আমার অয়েল ইন্ডিয়া লিমিটেড কোম্পানিটো তার যদি ডিভিশন তার যদি আমার কবলৈ গলে হয়েছে তার যদি সংমণ্ডল সংমণ্ডল হয়েছে নুমলীগড় রিফাইনারি লিমিটেড আপনাদের মনে রাখব অয়েল ইন্ডিয়া লিমিটেড কোম্পানিটো একটা ডিভিশন হয়েছে আমার নুমলীগড় যদি আমার রিফাইনারি লিমিটেড নুমলীগড় শোধনাগার লিমিটেড আমার অয়েল ইন্ডিয়া লিমিটেড যদি কোম্পানি সেই কোম্পানিটো কি প্রডাকশন করা হয় প্রডাকশন মানে উৎপাদন করা হয় উৎপাদন করা হয় পেট্রোলিয়াম ন্যাচারেল গ্যাস প্রাকৃতিক তেল লগতে পেট্রোকেমিক্যালস আর পেট্রোকেমিক্যালস আমার অয়েল ইন্ডিয়া লিমিটেড কোম্পানিটো প্রডাকশন করা হয় উৎপাদন করা হয় তার রেজিস্টার্ড অফিস পঞ্জীয়নভুক্ত কার্যালয় এট ফিল্ড হেডকোয়ার্টার ক্ষেত্র মুখ্য কার্যালয় কত আছে দুলিয়াজানত ভেরি ভেরি ইম্পর্টেন্ট দুলিয়াজানত আছে কোঅপারেট অফিস আমার যুক্ত কোঅপারেট কার্যালয় সেই কার্যালয়টো আছে নয়ডা নয়ডাতে আছে কিন্তু কোঅপারেট কার্যালয়টো ফিল্ড হেডকোয়ার্টারটো কিন্তু দুলিয়াজানত আছে তার যুজন এমডি হয় অয়েল ইন্ডিয়া লিমিটেড কোম্পানিটোর এমডি লগতে তেও চেয়ারম্যান তেও ম্যানেজিং ডাইরেক্টর আর লগতে অধ্যক্ষ হয় ডক্টর রঞ্জিত রাঠ ডক্টর রঞ্জিত রাঠ হয় তার চেয়ারম্যান হয় যুজনক আমি সিএমডি চিফ ম্যানেজিং ডাইরেক্টর বলি কম